Hello everyone, Sabi's Lifestyle Assam channel or অন্য এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মোৰ ৰেচিপিটো হৈছে pancake। একেবাৰে ইজি ৰেচিপি হয়। অতি কম সময়ৰ ভিতৰতে এই ৰেচিপিটো বনাব পাৰি। ঘৰত যদি সৰু ল'ৰা-ছোৱালী আছে তেতিয়া হলে কবই নালাগে, বহুতেই খাই ভাল পাব। তেতিয়া হলে বলক এই ৰেচিপিটো মই কেনেকৈ বনালো ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এই pancake বিধ বনাবলৈ এটা ডিম হলে হৈ যায়। মই এটা ডিম এদৰে ভাঙি লৈছো। এতিয়া মই ইয়াত পাউডাৰ চেনি যেটো মই মিক্সিত মাৰি লৈছিলো এটো মই 5 চামুচ দিম। আপোনালোকে গোটা চেনি যদি দিয়ে ভালদৰে ফেটি লব। এইদৰে ফেটি লব। গোটা চেনি দিলে অলপ বেছিকে ফেটিব লাগে। মই ইয়াত মিহি চেনিটো ব্যৱহাৰ কৰিছো। এমো ফেটা হৈ গৈছে। এতিয়া মই চাহ খোৱা কাপটোৰে একাপ ময়দা দিম। ময়দা দিলে পেনকেক বিধ ধুনিয়া হয়। এতিয়া ইয়া গাখীৰ লৈছো, ঠাণ্ডা কৰি ৰখা হয় গাখীৰ। এইদৰে মই অলপ অলপকে দি মিশ্ৰণখিনি মিলাই যাম। গোটেইখিনি একেলগে দি নিদিব। অলপ অলপকে দি মিহলাই থাকিব। এয়া চাওক ভালদৰে ফেটি থাকিব। মিশ্ৰণখিনি বেছি ডাঠু নহয়, পাতলো হ'ব নালাগে। এইদৰে হলেই হ'ব। চাওক ইয়া এতিয়া মই এক গ্লাস গাখীৰ পাইখিনি ৰৈ গ'ল। এতিয়া মই এয়া আধা চামুচতকৈ কম বেকিং পাউডাৰ দিলো, এয়া আধা চামুচতকৈ কম খোৱা সোডা দিলো, এয়া আধা চামুচ ঘিউ দিলো। ঘিউ খলনি আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে। ঘিউ দিলে বেছি ধুনিয়া লাগে কাৰণে মই গোন্ধটো ভাল পাওঁ, সেইকাৰণে ঘিউ দিছো। ইয়াত মই কণী ব্যৱহাৰ কৰিছিলো, সেইকাৰণে মই অকণ ভেনিলা এসেন্স দিছো। আপোনালোকে ইলাচি পাউডাৰো দিব পাৰে। এতিয়া মোৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে। এইদৰে হ'ব লাগিব চাওক। এতিয়া আমাৰ ৰেডি হৈ গৈছে পেনকেক বনাবলৈ। এতিয়া মই এখন পেন লৈছো। পেনখনত অকণো তেল দিব নালাগে। আপোনালোকে গেছটো মিডিয়াম কৰি ৰাখিব। এইদৰে মই এচামুচ দি দিছো। তেল অলপকৈ ব্যৱহাৰ কৰিব নালাগে। এয়া চাওক জালি জালি হৈ আহিছে। এতিয়া মই উল্টাই দিম আকৌ। এইদৰে চাওক এয়া এটা সুন্দৰ কালাৰ হৈ আহে। এয়া চাওক বেছিকৈ যদি আপোনালোকে কালাৰ কৰিবলৈ ভাবে তেতিয়া হলে অলপ সময় সেকিব লাগিব। একেবাৰে কম সময়ৰ ভিতৰতে বনাব পাৰি। 2-3 মিনিটৰ ভিতৰতে বনাই ৰেডি কৰিব পাৰি। এতিয়া মই সৰু সৰু বনাম পেনকেক, মিনি পেনকেক। এইদৰে এচামুচকৈ দি লৈছো। আপোনালোকে যেনেকুৱাকৈ বনাব বিচাৰে তেনেকৈ বনাব পাৰে। মই সৰু সৰুকৈ অলপ বনাই লৈছো। এইদৰে আকৌ মই উল্টাই দিছো। চাওকচোন কিমান এটা সুন্দৰ কালাৰ হয়। ঘৰত যদি আলহী আহে একে কম সময়ৰ ভিতৰতে পেনকেক বিধ বনাব পাৰে। ল'ৰা-ছোৱালীয়ে খাই বহুতেই ভাল পায়। এয়া মোৰ ৰেডি হৈ গৈছে। ইলুটি খিলুটি কৰি সেকি ললো দুইটা সাইড মই। এতিয়া মই এইখন পেনকেক অতৰাই লৈ অলপ ডাঙৰকৈ বনাম। এইদৰে 2 চামুচ দিম মই। এয়া চাওক কিমান সুন্দৰ জালি জালি হৈ যায়। এয়া চাওক কিমান ধুনীয়া কালাৰ হৈছে। কোমলো হয় বহুত পেনকেক বিধ। এইদৰে বাকি পেনকেকখিনিও বনাই লম মই। ভিডিঅ'টো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰি দিব। লগতে সাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নটিফিকেশনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। এয়া চাওক হৈ গৈছে মোৰ পেনকেকখিনি। এতিয়া মই এইদৰে মৌৰ লগত পৰিৱেশন কৰিম। এয়া চাওক মৌ দিলে পেনকেক বিধৰ সোৱাদেই বেলেগ হৈ যায়। ল'ৰা-ছোৱালীয়ে ভাল পোৱা এটা সুন্দৰ ৰেচিপি হয়, ইজি ৰেচিপি। তৎক্ষণতে আপোনালোকে ল'ৰা-ছোৱালীক বনাই খুৱাব পাৰিব এইদৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। তেতিয়ালৈকে বাই বাই।